কোনো এটা সম্পৰ্ক চলাবলৈ কেৱল প্ৰেমেই যথেষ্ট নহয়। সম্পৰ্কত কাজিয়া সাধাৰণ কথা, কিন্তু বুদ্ধিমান মানুহে নিজৰ মতানৈক্য পাহৰি পুনৰ একেলগে আহে। বহুতে নিজৰ প্ৰেমৰ সম্পৰ্কক লৈ হত হয় যদিও তেওঁলোকে সংগীৰ মনটো বুজিব পৰা নাই। প্ৰেমৰ এই সম্পৰ্ক কেনেকৈ মজবুত কৰিব নাজানে। দীৰ্ঘদিনীয়া আৰু সুদৃঢ় সম্পৰ্কত অটুট ৰাখিবলৈ এই 4টা বস্তুৰ প্ৰয়োজন। নম্বৰ 1, বুজাবুজি কৰাটো প্ৰয়োজনীয়। প্ৰায় দম্পতীহালৰ মাজত সৰু সৰু কাজিয়া হয়। ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি নিজৰ কথাকে ধৰি লৈ থাকে। এনে কৰিলে কাজিয়া দীঘলীয়া হ'ব পাৰে আৰু সম্পৰ্কত বিভাজন হ'ব পাৰে। আনৰ পৰা পৰামৰ্শ লোৱাৰ পৰিৱৰ্তে সংগীৰ লগত বহি বিষয়টো নিষ্পত্তি কৰক। চুক্তি কৰি যুদ্ধৰ অন্ত পেলোৱাই ভাল। ইয়াৰ পৰা দেখা যায় যে আপুনি দুয়োজনে ইজনে সিজনক কিমান মূল্য দিয়ে। নম্বৰ 2, বিশ্বাস কৰক। কেৱল সন্দেহৰ বাবে বহু সম্পৰ্ক নষ্ট হৈ যায়। সম্পৰ্কটো মজবুত কৰিবলৈ দুয়োৰে বাবে ইজনে সিজনৰ ওপৰত সম্পূৰ্ণ আস্থা থকাটো অতি প্ৰয়োজনীয়। প্ৰতিটো কঠিন সময়ত দম্পতীহালে ইজনে সিজনৰ লগত শিলৰ দৰে থিয় দিব লাগে। বিশ্বাস থকাটোৱেই সম্পৰ্কটো মজবুত কৰে। যিসকলে পাৰস্পৰিক সন্মতিৰে প্ৰতিটো সমস্যা সমাধান কৰে তেওঁলোকৰ মাজত কেতিয়াও কোনো বিচ্ছিন্নতা নাথাকে। নম্বৰ 3, সম্পৰ্কটো সৎভাৱে খেলক। সংগীৰ লগত সকলো কথা ভাগ বতৰা কৰি সম্পৰ্কটো শক্তিৰে আগবাঢ়ি যায়। যদি আপোনাৰ সংগীৰ কোনো ভুল অভ্যাসে আপোনাক আমনি কৰে তেন্তে এই কথা মনত ৰখাৰ পৰিৱৰ্তে মুকলিকৈ কওক। সততাৰে আপোনাৰ সম্পৰ্ক আগবঢ়াই নিব। ইয়াৰ ফলত আপোনাৰ সম্পৰ্কত গভীৰতা বৃদ্ধি পাব। নম্বৰ 4, ভাল লগা আৰু অপচন্দৰ বিষয়ে জানিব লাগিব। সংগীৰ ভাল লগা আৰু অপচন্দৰ বিষয়েও জনাটো জৰুৰী। তেওঁলোকৰ পচন্দ আৰু অপচন্দ অনুসৰি কাম কৰাত সংগীয়ে আমাক বিশেষ অনুভৱ কৰায় আৰু আপোনাৰ প্ৰতি তেওঁৰ আগ্ৰহ বাঢ়ি যায়।